মই তৃষা দুৱৰম বৰুৱা, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ গণসংযোগ বিভাগৰ সহকাৰী অধ্যাপিকা। আৰু আজি এই বিশেষ অনুষ্ঠানত আমি এটা গুৰুত্বপূৰ্ণ বিষয়লৈ আলোচনা কৰিম। সেয়া হৈছে মাছ কমিউনিকেশ্যন, যাক আমি গণসংযোগ বুলিও কওঁ। এই পাৰ্টিকুলাৰ বিষয়টো মাছ কমিউনিকেশ্যনটো বি এ ফাৰ্ষ্ট ছেমেষ্টাৰৰ 2 নম্বৰ ব্লকৰ 4 নম্বৰ ইউনিটৰ পৰা আমি লোৱা হৈছে। আহক আমি মাছ কমিউনিকেশ্যন বিষয়ে আৰু জানো। এতিয়া মাছ কমিউনিকেশ্যন কাক কয়? আমি মাছ কমিউনিকেশ্যন বুলি এই দুটা শব্দ যেতিয়া ভাগ কৰি দিওঁ, মাছ মানে হৈছে জেনেৰেল অডিয়েঞ্চ, হা, মানুহক বুজা, আৰু কমিউনিকেশ্যন মানে আমি যোনটো সংযোগ কৰোঁ। এতিয়া মাছ কমিউনিকেশ্যন ইজ এন এক্টিভিটি ডেট হেজ বিন এনকম্পাছিং ইচ এণ্ড এভৰি স্ফিয়াৰ অফ আৰ লাইফ। ইট ইজ এন এক্টিভিটি অৰ প্ৰচেছ অফ কমিউনিকেটিং উইথ এন ইনিমাৰেবল নাম্বাৰ অফ ৰিচিভাৰ্ছ অৰ অডিয়েঞ্চেছ হু মাইট বি স্কেটাৰ্ড অল অভাৰ দ্য ৱৰ্ল্ড। অৰ্থাৎ কি বুজাইছে, আমি যেতিয়া সংযোগ কৰোঁ, সংযোগ স্থাপন কৰোঁ, আমি হয়তো এজন মানুহৰ লগতো কৰিব পাৰোঁ, এজনতকৈ বেছি মানুহৰ লগতো কৰিব পাৰোঁ। এতিয়া এজন মানুহৰ লগত কৰিলে আমি যে বিধেন নিজৰ মাজত কৰোঁ, সেইটো ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন বুলি আমি কওঁ। যদি এজনতকৈ বেছি লগত কৰোঁ আমি, সেইটো ইণ্টাৰপাৰ্চনেল বুলি কওঁ। আৰু যেতিয়া মাছ কমিউনিকেশ্যন কথাটো এতিয়া উল্লেখ কৰিছোঁ, সেয়া হৈছে আমাৰ হয়তো 5 জনতকৈ বা 10 জন 15 জনৰ লগত আমি যেতিয়া সংযোগ স্থাপন কৰোঁ, তাকে আমি মাছ কমিউনিকেশ্যন বুলি কওঁ। আজিকালি মাছ কমিউনিকেশ্যনটো কিয় গুৰুত্ব দিয়া গৈছে? এতিয়া আমি চবে জানো আমি সমাজত থাকোঁ। সমাজত যিহেতু আমি বসবাস কৰোঁ, আমি এজনে আনজনৰ লগত আমি সংযোগ স্থাপন কৰিব লাগে, যিকোনো কাৰণতে হওক বা যিকোনো কথাতে হওক। সেইকাৰণে আমাৰ এই মাছ কমিউনিকেশ্যন কনচেপ্টটোৰ ওপৰত বেছি গুৰুত্ব দিয়া গৈছে। আৰু মাছ কমিউনিকেশ্যন আমাৰ ছ'চিয়েলাইজেশ্যন প্ৰচেছটোত সহায় কৰে। এতিয়া ছ'চিয়েলাইজেশ্যন বুলি ক'লে কাক বুজায়? ছ'চিয়েলাইজেশ্যনটো হৈছে ধৰক আজি মই কাৰোবাৰ লগত মই কথা পাতি আছোঁ, মই হয়তো তেখেতৰ লগত এনেকৈ ধৰণৰ কথা পাতিছোঁ, মোৰ নিজৰ বিষয়ে ক'ম, মোৰ নিজৰ কোন জেগাৰ পৰা আহিছোঁ সেই বিষয়ে আলোচনা কৰিম, বা মোৰ নিজৰ এনভাইৰনমেণ্টটোৰ ওপৰত মই আলোচনা কৰিম। সেই পাৰ্টিকুলাৰ যেতিয়া আমি ডিছকাশ্যনটো কৰি আছোঁ, সেই যোনটো ট্ৰান্সমিশ্যন অফ নলেজ হৈ আছে, সেইটো ছ'চিয়েলাইজেশ্যনত সহায় কৰে। আৰু এটা গুৰুত্বপূৰ্ণ কথা এটা উল্লেখ কৰিব বিচাৰিছোঁ মই, সেইটো হৈছে মাছ কমিউনিকেশ্যন আমি মেডিয়েটেড কমিউনিকেশ্যন বুলিও কোৱা হয়। এতিয়া মেডিয়েটেড কমিউনিকেশ্যন কাক বুজায়? মেডিয়েটেড কমিউনিকেশ্যন মানে এইটো বুজায় যে আমি এটা পাৰ্টিকুলাৰ মেকানিকেল মিডিয়ামৰ ইউজ কৰোঁ, এটা পাৰ্টিকুলাৰ ইনষ্ট্ৰুমেণ্টৰ ইউজ কৰোঁ। ধৰক আজি মই এতিয়া ইয়াতে মই কাৰোবাৰ আপোনাৰ বা আপোনাৰ লগত মই কথোপকথন কৰি আছোঁ, কনভাৰ্চেশ্যন এটা ষ্টাৰ্ট কৰিছোঁ। এতিয়া সেই পাৰ্টিকুলাৰ কনভাৰ্চেশ্যনৰ পাৰ্টিকুলাৰ মিডিয়াম থ্ৰুৱেদি যাব, হয়নে? সেই মিডিয়াম থ্ৰুৱেদি গৈ আপুনি সেই ৰিচিভ কৰি পেলাই আপুনি সেই কথাখিনি মোক ফিডবেক ৰূপত মোক আনচাৰ দিব। ঠিক একেধৰণে এতিয়া ধৰক আমি টেলিফোনত যদি কনভাৰ্চেশ্যন কিবা কৰা হয়, আমি কি কৰোঁ, টেলিফোন সেই পাৰ্টিকুলাৰ যন্ত্ৰটোৰ দ্বাৰা আমি ইজনৰ লগত কনভাৰ্চেশ্যন কৰোঁ, হয়নে? সেইটো এটা পাৰ্টিকুলাৰ মেকানিকেল মিডিয়াম হ'লনে নাই, সেইটো হয় আপোনাক মেকানিকেল মিডিয়াম বুলি আমি বুজাওঁ। তাৰপিছত কোৱা গৈছে যে মাছ কমিউনিকেশ্যন ইজ অলছ এ হাইলি ইম্পাৰ্চনেল ফৰ্ম অফ কমিউনিকেশ্যন। মানে ইম্পাৰ্চনেল বুলি কিয় কোৱা হৈছে, কাৰণ ইয়াতে আমাৰ ডাইৰেক্ট পাৰ্চনেল টাচ নাই। ধৰক হ'ব পাৰে আমি আমাৰ নিজৰ পৰিয়ালৰ মানুহৰ লগতো কথা পাতিব পাৰোঁ, বা পৰিয়ালৰ বাহিৰৰ মানুহৰ লগতো কথা পাতিব পাৰোঁ। যদি পৰিয়ালৰ কথা হয়তো আমাৰ পাৰ্চনেল টাচতে থাকিব, কিন্তু ইউজুৱেলি মাছ কমিউনিকেশ্যন যেতিয়া কোৱা গৈছে, মাছ কমিউনিকেশ্যন যিটো এইমাত্ৰ মই কথাটো কৈছিলোঁ, বা 10 জনতকৈ বেছি বা 15 জনতকৈ বেছি মানুহৰ লগত যিহেতু আমি কনভাৰ্চেশ্যন কৰোঁ, হয়তো প্ৰত্যেকজনৰ লগত মোৰ পাৰ্চনেল টাচ নাথাকিব পাৰে। সেইকাৰণে আমি এইটো ইম্পাৰ্চনেল ফৰ্ম অফ কমিউনিকেশ্যন বুলি কওঁ, ঠিক আছে? তাৰপিছত আমাৰ কি আহিলে, মাছ কমিউনিকেশ্যনটো আমি মেজিক মাল্টিপ্লায়াৰ বুলিও কওঁ, যোনটো আমি ফ'ৰ্চ মাল্টিপ্লায়াৰ বুলিও কোৱা হয়। ইয়াতে কি বুজায়, সেই পাৰ্টিকুলাৰ এটা মেছেজটো আমি এটা পাৰ্টিকুলাৰ মিডিয়ামৰ থ্ৰুৱেদি কি কৰোঁ, আমি সেইটো ট্ৰান্সমিট কৰা হয়। আৰু সেই মেছেজটো হয়তো আজি মই ডাউনলোড কৰিব পাৰোঁ, বা অন্য দিনা বেলেগ এজনে সেই মেছেজটো পাব পাৰে, হ্যাঁ, সেই পাৰ্টিকুলাৰ সময় নেপাব পাৰে, কিন্তু এটা সময় তেওঁলোকে পাব। সেইকাৰণে মেজিক মাল্টিপ্লায়াৰ বুলি কয়, মানে মাল্টিপ্লাই হৈ গৈ থাকে মেছেজটো। ধৰক আজি যদি সেই পাৰ্টিকুলাৰ মেছেজটো মই প্ৰিণ্ট মিডিয়ামৰ থ্ৰুৱেদি পাওঁ, হয়তো বেলেগ এজনে সেই ইলেক্ট্ৰনিক মিডিয়ামৰ থ্ৰুৱেদি পাব, কাৰণ সবৰে বেলেগ বেলেগ হয়তো ইণ্টাৰেষ্ট বেলেগত আছে। হয়তো মই প্ৰিণ্ট মিডিয়ামত সেই পাৰ্টিকুলাৰ মেছেজটো বেছি মই পঢ়ি ভাল পাম, হয়তো অন্য লোকে কি হ'ব, অডিঅ' ভিজুৱেল ফৰ্মেটত সেই পাৰ্টিকুলাৰ মেছেজটো চাব। সেইকাৰণে এইটো মেজিক মাল্টিপ্লায়াৰ বুলি কয়, মানে মাল্টিপ্লাই হৈ গৈ থাকে থ্ৰু ডিফাৰেণ্ট মিডিয়ামছ। আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে, সেইটো হৈছে আপোনাৰ প্ৰফেশ্যনেল কমিউনিকেটৰ্ছ। প্ৰফেশ্যনেল কমিউনিকেটৰ্ছ কাক কয়? তেওঁলোক বিশেষকৈ ট্ৰেইন পাৰ্চনেল হয়। এতিয়া ধৰক
এই আমি যোনখিনি মেছেজেছ আমি পাওঁ, ধৰক আমি প্ৰিণ্ট মিডিয়াৰ পৰাই পালোঁ, নিউ মিডিয়াৰ পৰাই পালোঁ, বা বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক মিডিয়াৰ পৰাই পালোঁ, আমি কেনেকৈ পাইছোঁ, এনেকুৱা নহয় যে তাৰে সেই পাৰ্টিকুলাৰ মিডিয়ামে নিজে মেছেজটো ক্ৰিয়েট হৈ যায়। সেই মেছেজটো যেতিয়া পাৰ্টিকুলাৰ যেতিয়া লাষ্ট হৈ গৈ ৰ মেটেৰিয়েলৰ পৰা যেতিয়া ফিনিছ প্ৰডাক্ট পায়, বহুত প্ৰচেছ আছে তাৰ মাজত। এতিয়া হয়তো সেই প্ৰথমত সেই তথ্যখিনি সংগ্ৰহ কৰিব লাগে, যোন ইনফৰ্মেশ্যনখিনি পোৱা যায়, তো সেইখিনি সংগ্ৰহ কৰাৰ পিছত কি কৰা হয়, আমি গেট কিপিং প্ৰচেছ এটা ফ'ল' কৰোঁ। আমি হয়তো সেই চব মেছেজ ছিলেক্ট নকৰিব পাৰোঁ, কিন্তু সেইখিনি মেছেজ ছিলেক্ট কৰিম যোনখিনি আমাৰ কাৰণে লাগতিয়াল বা দৰকাৰী। তেতিয়াহ'লে সেইখিনি কাম কোনে কৰা হয়, প্ৰফেচনেল কমিউনিকেটৰ্ছ আছে, তেওঁলোকে হয়তো বিভিন্ন অৰ্গেনাইজেশ্যনছৰ লগত জড়িত হৈ আছে সেইবোৰ কামৰ কাৰণে। চ' তেওঁলোকে কি কৰে, সেই পাৰ্টিকুলাৰ মেছেজবোৰ ল'ব, এডিটিং কৰিব, এডিটিং কৰাৰ পিছত তেওঁলোকে ট্ৰান্সমিট কৰে, ট্ৰান্সমিট কৰি পেলাই কি কৰে, আইডাৰ পাব্লিছ কৰিব পাৰে বা নহ'লে প্ৰিণ্ট ফৰ্মত তেওঁলোকে দি দিয়ে বা আপলোডো কৰিব পাৰে, মানে অডিঅ' ভিজুৱেল ফৰ্মেটত। তেওঁলোকক কি কয়, প্ৰফেচনেল কমিউনিকেটৰ্ছ বুলি কয়। উদাহৰণ হিচাপে মই ক'ব বিচাৰিছোঁ, ধৰক আমাৰ দেশৰ যদি মুখ্যমন্ত্ৰী, তেখেতে যদি কিবা এটা পাৰ্টিকুলাৰ মেছেজ দিব বিচাৰিছে মানে সকলোৰ কাৰণে, তো কি কৰিব, এই সেই পাৰ্টিকুলাৰ মেছেজটো তেওঁলোকে কেনেকৈ কেনেকৈ পঠিয়াব, মানে হাউ উইল হি ট্ৰাই টু ডিচিমিনেট দেট পাৰ্টিকুলাৰ মেছেজ টু দ্য এণ্টায়াৰ নেশ্যন, গোটেই দেশখনত কেনেকৈ বিয়পে পাৰিব, হয়নে? সেইটো কেনেকৈ কৰা যাব, কিছুমান মানুহ এংগেজ কৰা আছে সেই পাৰ্টিকুলাৰ মেছেজটোৰ কাৰণে, বিভিন্ন অৰ্গেনাইজেশ্যনছত যোন মানুহ জড়িত হৈ আছে তেওঁলোকে মেছেজটো ল'ব, তেওঁলোকে কি কৰিব, সেই পাৰ্টিকুলাৰ মেছেজটো এডিট কৰিব, তাৰপিছত তেওঁলোকে আইডাৰ ব্ৰডকাষ্ট কৰিব নহ'লে পাব্লিছ কৰিব। তেওঁলোককে আমি প্ৰফেচনেল কমিউনিকেটৰ্ছ বুলি কওঁ। তাৰপিছত কি আহিলে আমাৰ কেৰেক্টাৰিষ্টিক্ছ। এতিয়া গণমাধ্যমৰ বিভিন্ন কেৰেক্টাৰিষ্টিক্সবোৰ কি কি, প্ৰথম হৈছে ইট কভাৰ্ছ এ ৱাইড এৰিয়া, মানে বহুত ডাঙৰ এটা এৰিয়া কভাৰ কৰে। আমি যিহেতু এতিয়া মাছ কমিউনিকেশ্যনৰ কথা কৈ আছোঁ, সেইকাৰণে আমি সদায় মাছ অডিয়েঞ্চৰ এংগেলৰ পৰা আমি চাম, মাছ মানে বহুত বহুত সৰহ, সৰহকৈ বুজায়, ঠিক আছে? সেইকাৰণে যেতিয়া মাছ কমিউনিকেশ্যন কোৱা হয়, ইট কভাৰ্ছ এ ৱাইড এৰিয়া টু অপাৰেট। এতিয়া হয়তো মই আজি কোনোবা এখন মিটিঙত গৈছোঁ, মই কোনোবা মিটিঙত মই কাৰোবাক কিবা এটা কথা ক'ব লাগে, কিবা এটা বিষয় এটা আলোচনা কৰিব বিচাৰিছোঁ, আৰু মোৰ সন্মুখত অডিয়েঞ্চ বহি আছে, মানে মাছ অডিয়েঞ্চ বহি আছে, তেওঁলোকৰ লগত যে মই যোনটো এটা কনভাৰ্চেশ্যন ষ্টাৰ্ট কৰিছোঁ, সেইটো এটা ডাঙৰ এটা পাৰ্টিকুলাৰ এৰিয়াত হোৱা হৈছে। এনেকুৱা নহয় যে মই সেইখিনিতে আছোঁ, মোৰ সন্মুখত তেওঁলোক বহি আছে, হয়তো এনেকুৱা নহয়, তেওঁলোক বহুত দূৰলৈ, হাঁ, এটা পাৰ্টিকুলাৰ এখন নিৰ্দিষ্ট এটা ফিল্ডত বা নিৰ্দিষ্ট এটা এৰিয়াত আছে তেওঁলোকে। সেইকাৰণে এইটো কোৱা গৈছে যে ইট কভাৰ্ছ এ ৱাইড এৰিয়া। ছেকেণ্ড কেৰেক্টাৰিষ্টিকটো কি হৈছে আমাৰ, প্ৰফেচনেল কমিউনিকেশ্যন, যোনটো মই এইবিলাকতে ক'লোঁ আপোনাক যে প্ৰফেচনেল কমিউনিকেটৰ্ছ কেইজনমান থাকে, তেওঁলোকে সেই পাৰ্টিকুলাৰ মেছেজবোৰ এডিট কৰি পেলাই, মানে গেট কিপিং প্ৰচেছ দি আপোনাৰ ছিলেক্ট কৰিব, তাৰপিছত ট্ৰান্সমিট কৰে, চ' আইডিয়া পাব্লিছ কৰিব নহ'লে আপলোড কৰি দিয়ে, তেওঁলোকে প্ৰফেচনেল কমিউনিকেটৰ্ছ। চ' তেওঁলোক মানে মাছ কমিউনিকেশ্যন ক্ষেত্ৰত তেওঁলোক থাকে। তিনি নম্বৰ কেৰেক্টাৰিষ্টিকছ আমি কি ক'ব পাৰোঁ, দ্য নাম্বাৰ অফ ৰিচিভাৰ্ছ অফ অডিয়েঞ্চেছ ইজ হিউজ। এইটো মই এক নম্বৰ পইণ্টতে আপোনাক কৈছিলোঁ যে যিহেতু মাছ কমিউনিকেশ্যনে ইট কভাৰ্ছ এ ৱাইড এৰিয়া, বহুত ডাঙৰ এৰিয়া এটা লয়, সেইকাৰণে তাৰে কি হ'ল, চ' আমি ক'ব পাৰোঁ যে অডিয়েঞ্চো হিউজ হ'ব, ইননম্বৰেবল নাম্বাৰ অফ অডিয়েঞ্চ থাকে। এতিয়া আমাৰ চাৰি নম্বৰ পইণ্টটো কি আছে, ইণ্টাৰমিডিয়েৰী চেনেলছ, অৰ্থাৎ এতিয়া মাছ কমিউনিকেশ্যনত কি কৰা হয়, আমাৰ এটা পাৰ্টিকুলাৰ মিডিয়াম থাকে, এজনে ধৰক চেণ্ডাৰজনে ৰিচিভাৰক এটা পাৰ্টিকুলাৰ মেছেজ পঠিয়াইছে এটা পাৰ্টিকুলাৰ মিডিয়াম থ্ৰুৱেদি, আৰু সেই তাত পাৰ্টিকুলাৰ চেনেল থাকে, কিন্তু তাৰো বাহিৰে অন্য ইণ্টাৰমিডিয়েৰী চেনেলছ আছে, যেনে আমাৰ ৰেডিঅ' আছে, টিভি আছে, নিউজ পেপাৰ আছে, সেই বেলেগ বেলেগ ধৰণৰ চেনেলছ আছে। চ' হয়তো কাৰণ আমি যিহেতু মাছ অডিয়েঞ্চৰ কথা কৈ আছোঁ, মাছ কমিউনিকেশ্যনৰ কথা কৈ আছোঁ, আমি অকল এটা নিৰ্দিষ্ট এৰিয়াৰ লগত আমি খাপ খুৱাইকৈ থকা নাই, আমাৰ এটা ভাষ্ট এৰিয়া এটা আছে, ডাঙৰ এৰিয়া এটা আছে। চ' ডাঙৰ এৰিয়াত যাবলৈ কি হয়, হয়তো আমি এটা পাৰ্টিকুলাৰ মেকানিকেল ডিভাইচৰ সহায় ল'ব লাগিব, মেকানিকেল মিডিয়াম এটা লাগিব। ইয়াত ধৰক ৰেডিঅ' থ্ৰুৱেদি অকল আমাৰ অকল গুৱাহাটী এলেকাতে আমি সেই পাৰ্টিকুলাৰ মেছেজটো বিয়পাব অকল নহয়, ভাৰতবৰ্ষৰ বেলেগ বেলেগ জেগাতো আমি সেই পাৰ্টিকুলাৰ মেছেজটো ডিচিমিনেট কৰিব পাৰোঁ। সেইকাৰণে আমাৰ কোৱা হয় যে ইণ্টাৰমিডিয়েৰী চেনেলছ থাকে মাছ কমিউনিকেশ্যন ক্ষেত্ৰত। পাঁচ নম্বৰ পইণ্টটো হ'ল যে ইয়াতে ফিডবেক ইজ দ্য মষ্ট ডিলেড ওৱান ইন দিছ টাইপ অফ কমিউনিকেশ্যন। এই ফিডবেকটো ডিলে হৈ যায়। ডিলে কিয় হয়,
যিহেতু মাছ অডিয়েঞ্চৰ লগত আমি ডিল কৰি আছোঁ, ইয়াতে এজন দুজন মানুহৰ লগত নহয়, ইয়াতে এজন দুজন মানুহৰ লগত হ'লেতো হয়তো তৎক্ষণাতে পাৰ্টিকুলাৰ আমি ফিডবেকটো পাই যাওঁ, তৎক্ষণাত পাৰ্টিকুলাৰ আমি ৰেছপন্সটো পাওঁ। কিন্তু মাছ অডিয়েঞ্চৰ ক্ষেত্ৰত হয়তো নহ'বও পাৰে, কাৰণ যিহেতু মাছ অডিয়েঞ্চৰ কথা কৈ আছোঁ, হয়তো মানে এটা আপোনাৰ বয়সৰ কথা আছে, হয়তো কিছুমান এজ গ্ৰুপৰ মানুহ আছে তেওঁলোকে পাৰ্টিকুলাৰ কথাটো নুবুজিব পাৰে, হয়তো এনেকুৱা হ'ব পাৰে তেওঁলোকৰ মেণ্টেল এবিলিটি টু গ্ৰেপছ এ পাৰ্টিকুলাৰ নলেজ বা পাৰ্টিকুলাৰ ইনফৰমেশ্যন সেইটো এটা পাৰ্টিকুলাৰ ফ্ল'ত নাথাকিব পাৰে, তেওঁলোকে বুজি নাপাব পাৰে। চ' বহুতকেইটা কাৰণ আছে আমি যোনটো ক'ব পাৰোঁ যে সেই পাৰ্টিকুলাৰ কমিউনিকেশ্যনটো সেই পাৰ্টিকুলাৰ অডিয়েঞ্চে নাপাবও পাৰে বা তেওঁলোকে ফিডবেক নিদিবও পাৰে, আৰু হয়তো সেইদিনাখন নিদিয়ে তেওঁলোকে দুই তিনিদিনৰ পিছতো ফিডবেক দিব পাৰে, যে তেওঁলোকে হয়তো ঘৰত গৈ পেলাই কথাখিনি বুজিব চেষ্টা কৰিব, তাৰপিছত তেওঁলোকে ৰেছপন্স দিব। সেইকাৰণে ৰেছপন্সটো ডিলে হৈ যায় মাছ অডিয়েঞ্চৰ ক্ষেত্ৰত। তাৰপিছত আমাৰ অন্য এটা কেৰেক্টাৰিষ্টিক আছে, সেইটো হৈছে যে দ্য মেছেজ ডেলিভাৰী হেজ টু বি চিংক্ৰনাইজ, অৰ ইন আদাৰ ৱৰ্ডছ হেপেনিং এট দ্য চেম মুভমেণ্ট এভৰিৱেয়াৰ ৱেন এভাৰ ইট ইজ এভেইলেবল, মানে চিংক্ৰনাইজ কমিউনিকেশ্যন একে সময়তে হৈ আছে, এই চিংক্ৰনাইজ হোৱা নাই। এতিয়া ধৰক সেই যোনটা মাছ অডিয়েঞ্চলৈ পাৰ্টিকুলাৰ কমিউনিকেশ্যন কৰা গৈ আছে, তেওঁলোকে সন্মুখত বহি আছে অডিয়েঞ্চে, এনেকুৱা নহয় যে সেই যোনজন মানুহে কৈ আছে, হা চেণ্ডাৰজনে কৈ আছে, ৰিচিভাৰ সন্মুখত নাই, ক'তো ৰিচিভাৰ সন্মুখতো নাই বা অন্য বেলেগ জেগাতো নাই, তেতিয়াহ'লে কমিউনিকেশ্যনটো এষ্টাব্লিছ নহ'ব, কাৰণ ৰেছপন্স নাপাব, হয়নে? সেইকাৰণে মেছেজটো সদায় চিংক্ৰনাইজ হ'ব লাগিব, ইমিডিয়েটে ফিডবেকটো পোৱা যায় বা সন্মুখত যোনে আছে সেই পাৰ্টিকুলাৰ মেছেজটো তেওঁলোকে বুজি পায়। তাৰপিছত আমাৰ আৰু এটা কেৰেক্টাৰিষ্টিক এটা হ'ল, সেইটো হৈছে অডিয়েঞ্চৰ মাছ কমিউনিকেশ্যন স্প্ৰেড এনিৱেৰ ইন দ্য ৱৰ্ল্ড উইথ ন' হোমোজিনিটি, মানে হোমোজিনিয়াছ নহয়। এতিয়া যিহেতু মাছ অডিয়েঞ্চৰ কথা কৈ আছোঁ, হয়তো কোনোবা এজন মানুহ তেখেতে গুৱাহাটীৰ পৰা আহিব পাৰে এটেণ্ড কৰিবলৈ এটা পাৰ্টিকুলাৰ গেডাৰিং এটা, হয়তো কোনোবা এজন মানুহ শিৱসাগৰৰ পৰা আহিব পাৰে এটেণ্ড কৰিবলৈ, হয়তো কোনোবা এজন মানুহ দিল্লীৰ পৰা এটেণ্ড কৰিব আহিব পাৰে, আৰু তেওঁলোকৰ হয়তো বেকগ্ৰাউণ্ডো বেলেগ হ'ব পাৰে, কোনোবা এজন ডক্টৰো হ'ব পাৰে, কোনোবা এজন শিক্ষকো হ'ব পাৰে, হয়নে? কোনোবা এজন ছাইণ্টিষ্টো হ'ব পাৰে। চ' বেলেগ বেলেগ বেকগ্ৰাউণ্ডৰ মানুহ, বেলেগ বেলেগ এজ গ্ৰুপৰ মানুহ, কোনোবা এজন 15 বছৰীয়া ছোৱালীও হ'ব পাৰে, কোনোবা এজন 50 বছৰীয়া ব্যক্তিও হ'ব পাৰে, চ' বেলেগ বেলেগ এজ গ্ৰুপো হ'ব পাৰে, বেলেগ আপোনাৰ বেকগ্ৰাউণ্ড হ'ব পাৰে, তেওঁলোকেও সেই পাৰ্টিকুলাৰ এজ মাছ অডিয়েঞ্চ তেওঁলোকে এটেণ্ড কৰিব পাৰে। সেইকাৰণে তেওঁলোক হোমোজিনিয়াছ নহয়, হোমোজিনিয়াছ মানে একেই, প্ৰত্যেকটা কেৰেক্টাৰিষ্টিক্স একেই থাকে। চ' হয়তো সেইকাৰণে যিহেতু তেওঁ বেলেগ বেলেগ বেকগ্ৰাউণ্ডৰ পৰা আছে, আমি সেইকাৰণে কি কওঁ, তেওঁলোক ইউজুৱেলি হেটেৰজিনিয়াছ গ্ৰুপ বুলি কোৱা হয় মাছ অডিয়েঞ্চক। তাৰপিছত কি আহিলে আমাৰ পাব্লিক মেছেজ, যেতিয়া মাছ কমিউনিকেশ্যন যোনবোৰ মেছেজবোৰ আমি প্ৰেৰণ কৰোঁ, বাৰ্তাবোৰ যোন প্ৰেৰণ কৰা হয়, দে আৰ মেড এভেইলেবল টু দ্য পাব্লিক, পাব্লিকত দিয়া হয়, কাৰণ মাছ অডিয়েঞ্চ আছে, ইয়াতে অকল এজনৰ দুজনৰ মাজত সেই আবদ্ধ হৈ নাথাকে পাৰ্টিকুলাৰ মেছেজটো, সেইটো পাব্লিক হৈ যায়, এক প্ৰকাৰ পাব্লিক কমিউনিকেশ্যন বুলি ক'ব পাৰি। এয়া হৈছে আমাৰ অন্য এটা কেৰেক্টাৰিষ্টিক্স। এতিয়া আমি টাইপছ অফ মাছ কমিউনিকেশ্যনলৈ আহোঁ। এতিয়া মাছ কমিউনিকেশ্যন টাইপছ বুলি ক'লে আমাৰ 3 প্ৰকাৰৰ আছে। এটা হৈছে জাৰ্নেলিজিম, সাংবাদিকতা। জাৰ্নেলিজিমটো কাক কয়, বেচিকেলি ইট ইজ এ প্ৰডাকশ্যন এণ্ড ডিষ্ট্ৰিবিউশ্যন ৰিপৰ্টছ অন ইভেণ্টছ ফৰ প্ৰেজেণ্টেশ্যন থ্ৰু দ্য মিডিয়া। আমি এটা পাৰ্টিকুলাৰ তথ্য সংগ্ৰহ কৰোঁ, তাৰপিছত কি কৰোঁ, আমি সেইখিনি বস্তু মিলাই পেলাই চাম, আমি ভেৰিফাই কৰিম ফেক্টছখিনি, হয়নে? ভেৰিফাই কৰাৰ পিছত আমি কি কৰোঁ, আমি এডিটিং কৰোঁ, এডিটিং কৰাৰ পিছত আমি এটা পাৰ্টিকুলাৰ যেতিয়া ফৰ্মেটত আহে, আমি সেইখিনি আইডাৰ বাতৰি কাকতৰ ফৰ্মত আমি পাব্লিছ কৰা হয়। হা, সেইটো হৈছে বেচিকেলি জাৰ্নেলিজমটো একো নহয়, বেচিকেলি ইজ এ প্ৰচেছ অফ কালেক্টিং অফ নিউজ এণ্ড পাব্লিছিং অফ নিউজ অৰ আপলোডিং অফ ডিফাৰেণ্ট অডিঅ'ভিজুৱেল নিউজ মেটেৰিয়েলছ। 2 নম্বৰটো হৈছে এডভাৰটাইজিং, অৰ্থাৎ বিজ্ঞাপন। এতিয়া এডভাৰটাইজিং কাক কয়, এডভাৰটাইজিং ইজ বেচিকেলি মাৰ্কেটিং অ প্ৰডাক্ট অৰ ছাৰ্ভিছ ইন এ পাৰ্চুৱেচিভ মেনাৰ দেট এনকাৰেজেছ দ্য অডিয়েঞ্চ টু বাই দ্য প্ৰডাক্ট অৰ ইউজ দ্য ছাৰ্ভিছ। এই কোনোবাই কিবা এটা পাৰ্টিকুলাৰ প্ৰডাক্টটো এডভাৰটাইজ কৰিছে, আমি যেতিয়া কওঁ এডভাৰটাইজ কৰি তাৰমানে কি বুজাওঁ, তেওঁ সেই প্ৰডাক্টটোৰ বিষয়ে মানুহৰ মাজত মানে জনাব বিচাৰিছে যে এইটো প্ৰডাক্ট আছে, আৰু হয়তো সেই প্ৰডাক্টৰ এডভান্টেজেছ কথা ক'ব, ডিছএডভান্টেজেছৰ কথা, সেইখিনি ধুনীয়াকৈ বহলাই এটা পাৰ্টিকুলাৰ, ধৰক আমি যেতিয়া এডভাৰটাইজিং আমাৰ কমাৰ্চিয়েলবোৰ পাওঁ, সেই কমাৰ্চিয়েলবোৰ আমাৰ হাৰ্ডলি আপোনাৰ 5-10 ছেকেণ্ডৰ থাকে, সেই 5-10 ছেকেণ্ডৰ ভিতৰত সেই পাৰ্টিকুলাৰ প্ৰডাক্টটো বুজাই দিয়ে, সেইটো এডভাৰটাইজ কৰে। আৰু এডভাৰটাইজিং ইউজুৱেলি টেক্স প্লেচ টু চাম ফৰ্ম অফ মাছ মিডিয়া। এতিয়া যিহেতু মিডিয়া থ্ৰুৱেদি এডভাৰটাইজটো কৰা হয়, হয়তো ইলেক্ট্ৰনিক মিডিয়া থ্ৰুৱেদি কৰিব পাৰে, নিউ মিডিয়া প্লেটফৰ্ম থ্ৰুৱেদি কৰিব পাৰে, ছ'চিয়েল মিডিয়া থ্ৰুৱেদি কৰিব পাৰে, নাইবা আপোনাৰ প্ৰিণ্ট মিডিয়া থ্ৰুৱেদিও কৰিব পাৰে। যিহেতু আমি বিভিন্ন ধৰণৰ মিডিয়া ইউজ কৰোঁ, সেইকাৰণে ইয়াক মাছ কমিউনিকেশ্যন আণ্ডাৰত পেলাই দিয়া হৈছে, এক প্ৰকাৰৰ মাছ কমিউনিকেশ্যন বুলি কোৱা হৈছে। তাৰপিছত আমাৰ আহিলে
পাবলিক রিলেশন। পাবলিক রিলেশনস কাক কয়? ইট ইজ এ প্রসেস অফ প্রোভাইডিং ইনফরমেশন টু দ্য পাবলিক ইন অর্ডার টু প্রেজেন্ট এ স্পেসিফিক ভিউ অফ এ প্রোডাক্ট অর্গানাইজেশন। আমি ধরক এতিয়া মই কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত জড়িত হৈ আছোঁ। মই এই পাৰ্টিকুলাৰ ইউনিভাৰ্চিটিলৈ বহু দিনৰ পৰা জড়িত হৈ আছোঁ। চ' মোক যদি কোনোবাই পাব্লিক ৰিলেশ্যন অফিচাৰ হিচাপে বনায় তেতিয়া মই কি কৰিম? মই মোৰ ইউনিভাৰ্চিটি ইমেজটো বাহিৰত চবৰ আগত দেখুৱাব লাগিব। হয়তো ভালো হ'ব পাৰে বেয়া হ'ব পাৰে, কিন্তু মই ফ'কাছত আনিব লাগিব। মই কেনেকৈ মই এইটো এডভাৰটাইজিং নকয়, ইয়াক মই এটা পাব্লিকৰ সন্মুখত এটা ইমেজ দাঙি ধৰিম। সেইকাৰণে এইটো পাব্লিক ৰিলেশ্যনছ বুলি ক'ব। আৰু সেইজন আৰু যোনে সেই পাব্লিকৰ সন্মুখত ইমেজটো দাঙি ধৰে তেওঁলোকক ইউজুৱেলি পাব্লিক ৰিলেশ্যন অফিচাৰ বুলি কয়। এজন এটা পাৰ্টিকুলাৰ অৰ্গেনাইজেশ্যনৰ হ'ব পাৰে পাব্লিক ৰিলেশ্যন অফিচাৰ, শিক্ষা অনুষ্ঠানৰ হ'ব পাৰে পাব্লিক ৰিলেশ্যন অফিচাৰ, বা এটা মাল্টিনেশ্যনেল কোম্পানীৰো হ'ব পাৰে। হা, আৰু যিহেতু পাব্লিক ৰিলেশ্যনছটো ইউজুৱেলি পাব্লিকৰ লগত ডিল কৰে আৰু এইফালে আমি মাছ কমিউনিকেশ্যন মাছ অডিয়েঞ্চৰ লগত ডিল কৰি আছোঁ, সেইকাৰণে পাব্লিক ৰিলেশ্যনছটো ইউজুৱেলি মাছ কমিউনিকেশ্যন এক প্ৰকাৰ বুলি কোৱা হয়। তাৰপিছত আহোঁ আমি ফাংচনছ অফ মাছ কমিউনিকেশ্যন। ইয়াৰ বিভিন্ন কাৰ্যসমূহ কি কি? কাৰ্যসমূহ বুলি ক'লে আমি প্ৰথম ফাংচনছটো কি ক'ব পাৰোঁ? আমি ইনফৰ্মেশ্যন। এতিয়া এইটো খুব সহজ সৰল ভাষাত ক'ব গ'লে ইনফৰ্মেশ্যন বুলি ক'লে আমি এটা যিকোনো এটা আমি ইনফৰ্মেশ্যন দিয়া হয়, তথ্য এটা ধৰক কাৰোবাক আমি দিওঁ, হাঁ, সেই পাৰ্টিকুলাৰ ইনফৰ্মেশ্যন আমি কেনেকৈ পাওঁ? হয়তো আমি ধৰক আজি আমি ইয়াতে গুৱাহাটীত আছোঁ, আমাৰ আমেৰিকাত কি চলি আছে বা ৰাছিয়াত কি চলি আছে, আমি সেই কথাখিনি কেনেকৈ গম পাম? এনেকুৱা নহয় যে আমেৰিকাৰ আমাৰ ৰাষ্ট্ৰপতি আমাক ফোন কৰি জনাব আমাৰ দেশত অমুক অমুক এইখিনি বস্তু চলি আছে, বা ৰাছিয়াই তাৰে হেৰিয়ে জনাব যে আমাক যে আমি অমুক ছেটেলাইট এটা লঞ্চ কৰিছোঁ। আমি এইখিনি তথ্যখিনি বা এইখিনি ইনফৰ্মেশ্যন ক'ৰ পৰা পাওঁ? আমি বিভিন্ন মাছ মিডিয়াৰ পৰা পাওঁ, ঠিক আছে? সেইকাৰণে মাছ মিডিয়া কি কৰে? ইনফৰ্ম কৰে আমাক, ইনফৰ্ম কৰে আমাক, নলেজ দিয়ে, আমাৰ এডুটেইনমেণ্ট ফাংচনটো প্লে কৰে। এডুটেইনমেণ্ট বুলি ক'লে কি বুজায়? আমাৰ এডুকেশ্যন প্লাছ এণ্টাৰটেইনমেণ্ট। আমাৰ এণ্টাৰটেইনমেণ্ট এংগেল এটাও আছে, এনেকুৱা নহয় যে দিনে ৰাতিয়ে আমি অকল নিউজে চাই থাকোঁ বা আমাৰ এডুকেশ্যনেল বস্তুৱে পঢ়ি থাকোঁ, এনেকুৱা নহয়। আমাক আমাৰ এণ্টাৰটেইনমেণ্ট ভেলিউ দিয়া হয়, আমাৰ গান নাচৰ কথাও আছে, আমাৰ কিছুমান এনেকুৱা ধৰণৰ চেনেল আছে যোনখিনি আমি চালে আমি এণ্টাৰটেইনমেণ্ট ভেলিউটোও থাকে আমাৰ এডুকেশ্যন ভেলিউটোও থাকে। সেইটো হৈছে ইনফৰ্মেশ্যন। ছেকেণ্ড ফাংচনটো হ'ল আমাৰ ইনষ্ট্ৰাকশ্যন। মাছ কমিউনিকেশ্যন এটা ডাঙৰ এটা প্লেটফৰ্ম হয়, হা, ইট হেজ এ লট অফ অপৰচুনিটিজ ফৰ প্ৰেজেণ্টিং ডাইভাৰ্ছ ভিউজ। এটা এনেকুৱা এটা প্লেটফৰ্ম য'ত অকল জনসাধাৰণে তেওঁলোকে নিজৰ ভিউ প্ৰেজেণ্ট কৰিব পাৰে। ইয়াত ধৰক উদাহৰণ হিচাপে মই ক'ব পাৰোঁ আমাৰ প্ৰিণ্ট মিডিয়া আছে। এতিয়া আপোনালোকে যদি চাই বাতৰি কাকতৰ আমাৰ এটা পাৰ্টিকুলাৰ ছেকশ্যন থাকে যদি লেটেষ্ট এডিটৰ বুলি কয়, হাঁ, তাতে আমাৰ নিচিনা মাছ অডিয়েঞ্চৰ এনেকুৱা এটা অপৰচুনিটি দিয়া গৈছে যাৰ দ্বাৰা তেওঁলোকে নিজে বিভিন্ন বিষয়ৰ ওপৰত লিখিব পাৰে, নিজৰ মতামত প্ৰকাশ কৰিব পাৰে, নিজৰ অপিনিয়ন দাঙি ধৰিব পাৰে। সেইটো এটা পাৰ্টিকুলাৰ এলিমেণ্ট যোনটো অকল আমি মাছ মিডিয়াত এটা ফাংচন হিচাপে এইটো আমি ধৰিব পাৰোঁ। তিনি নম্বৰ ফাংচনটো হৈছে আমাৰ এণ্টাৰটেইনমেণ্ট ফাংচন, যোনটো এই লগতে মই কৈ আছিলোঁ এডুটেইনমেণ্ট ফাংচন এটা আছে, তাৰে এটা অংশ হৈছে এণ্টাৰটেইনমেণ্ট। এই মাছ মিডিয়াই বিভিন্ন ধৰণৰ মাছ মিডিয়াই হওক আমাক এটা এণ্টাৰটেইনমেণ্টৰ ভেলিউ দিয়ে। চাৰি নম্বৰ ফাংচনটো হৈছে আমাৰ পাৰ্চুৱেশ্যন। এটা পাৰ্টিকুলাৰ ইছ্যু এটা যেতিয়া আপোনালোকে চাব এটা আমাৰ প্ৰত্যেকখন আপোনাৰ মিডিয়া অৰ্গেনাইজেশ্যনৰ নিজৰ নিজৰ একোটা এজেণ্ডা থাকে, যোনটো আমি এজেণ্ডা ছেটিং থিয়ৰী বুলি আমি পঢ়িছিলোঁ বা আপোনালোকে হয়তো পঢ়িছোঁ ইতিমধ্যে। এজেণ্ডাত কি কৰে? প্ৰত্যেক আপোনাৰ মিডিয়া অৰ্গেনাইজেশ্যন এটা তেওঁলোকৰ নিৰ্দিষ্ট এটা অবজেক্টিভছ থাকে। হয়তো কিছুমানে আপোনাৰ নেশ্যনেল নিউজৰ ওপৰত বেছি গুৰুত্ব দিব, হয়তো কিছুমানে আপোনাৰ লোকেল নিউজৰ ওপৰত গুৰুত্ব দিব, হয়তো ৰিজনেল নিউজৰ ওপৰত গুৰুত্ব দিব, আৰু হয়তো কিছুমানে এনেকুৱাও হ'ব পাৰে দেশৰ পলিটিকেল পাৰ্টিছৰ ওপৰত বেছি গুৰুত্ব দিয়ে, নিজৰ এজেণ্ডা থাকে। সেইটো এজেণ্ডা তেওঁলোকৰ হয়তো সমালোচনা কৰি পেলাই সেই পাৰ্টিকুলাৰ এজেণ্ডা তেওঁলোকে তৈয়াৰ কৰে। আৰু যেতিয়া আমি পাৰ্চুৱেশ্যনৰ কথা কৈছোঁ, মাছ মিডিয়া কি কৰে? ইট পাৰ্চুৱেটছ এ মাছেছ ইন টু বিলিভিং ইন এ চাৰ্টেন ইছ্যু অৰ আইডিঅ'লজি। এটা পাৰ্টিকুলাৰ ইছ্যু এটা বিলিভ কৰাই দিয়ে, আমাক বিশ্বাস কৰাই দিয়ে যে এই পাৰ্টিকুলাৰ ইছ্যুটো চলি আছে। ধৰক এতিয়া আমি এই বৰ্তমান যেতিয়া এই পেণ্ডেমিক পিৰিয়ড আমাৰ চলি আছে, ক'ভিড-19ৰ এই পাৰ্টিকুলাৰ যোনটো পিৰিয়ডটো চলি আছে, আমি চবেই জানো আমাৰ ইনিচিয়েল যে লকডাউন পিৰিয়ডত আমাৰ কি হৈছিলে, আমি ঘৰতে আছিলোঁ, ঘৰত বহি আমি বিভিন্ন ধৰণৰ নিউজ
বিভিন্ন ইনফৰ্মেশ্যন ক'ৰ পৰা পাইছিলোঁ যে কোন কোন দেশত COVID-19 এই পাৰ্টিকুলাৰ বেমাৰটোৱে বিয়পি পৰিছে, কিমানজন মানুহৰ মৃত্যু হৈছে, হা কিমানজন মানুহ এফেক্ট হৈছে, এইখিনি কথা আমি ক'ব পাই আছোঁ আমি বিভিন্ন মাছ মিডিয়া চেনেলৰ পৰা পাইছোঁ, হয়নে? এতিয়া তেওঁলোকে হয়তো আমি এনেকুৱা খবৰো পাইছোঁ যোনবোৰ আমি মিছ ইনফৰ্মেশ্যন বুলি কওঁ, হয়তো সেইখিনি কথা সঁচা নহ'ব পাৰে, হা কিন্তু মিছ ইনফৰ্মেশ্যন বুলি কওঁ। তাতে কি হয়, তেওঁলোকে এনেকুৱা কথা দাঙি ধৰিছে যে তেওঁলোকে মানুহক বিশ্বাস কৰাই দিছে যে হয়তো এনেকুৱা এনেকুৱা ধৰণৰ মেডিচিন ল'লে বা এনেকুৱা ধৰণৰ আমি বস্তু যদি লওঁ তেতিয়াহ'লে আমি আমি ৰক্ষা পৰিম, হা উইল বি ছেফ ফ্ৰম দ্য ছাইড এফেক্টছ অৰ উইল বি ছেফ ফ্ৰম দিছ হিউজ ডিজিজ উইচ হেজ ক্লেইমড মিলিয়নছ অফ লাইফছ একৰছ দ্য ৱৰ্ল্ড। সেইটো মানে আমাক পাৰ্চুৱেট কৰিছিলে, সেইকাৰণে আমি পাৰ্চুৱেশ্যন এংগলটো ইয়াতে আনিছোঁ। তাৰপিছত কি কয় আহিলে আমাৰ অন্য এটা আমাৰ ফাংচন হৈছে কালচাৰেল প্ৰমোশ্যন। কালচাৰেল প্ৰমোশ্যন বুলি ক'লে মাছ মিডিয়াই ইট প্ৰমোটছ দ্য ডিফাৰেণ্ট কালচাৰেল এছপেক্টছ অফ এ ছ'চাইটি অৰ এ কমিউনিটি অৰ এ নেশ্যন। এতিয়া বিভিন্ন দেশৰ বেলেগ বেলেগ ৰাজ্যত আমাৰ চবৰ বেলেগ বেলেগ কালচাৰ আছে, চবৰ নিজৰ নিজৰ ট্ৰেডিশ্যন আছে, হয়নে? সেই পাৰ্টিকুলাৰ ট্ৰেডিশ্যনছবোৰ সেই কালচাৰবোৰ কেনেকৈ ফ'কাছত আনি হৈছে বিভিন্ন মাধ্যমৰ থ্ৰুৱেদি। এতিয়া আমাৰ বেলেগ বেলেগ নিউজ চেনেলতে চাওঁ, আমি বেলেগ বেলেগ ধৰণৰ প্ৰগ্ৰেম যিমান দিয়া হয় টেলিভিশ্যন চেনেলত থাকে বা ৰেডিঅ'ত থাকে, আমি বেলেগ বেলেগ আমি অডিঅ' ভিজুৱেলছ ফৰ্মেটত আমি তেওঁলোকৰ বিভিন্ন কালচাৰবোৰ দেখা পাওঁ, হা সেইটো প্ৰমোট কৰে। এনেকুৱা নহয় যে সেই পাৰ্টিকুলাৰ কালচাৰটো অকল পাৰ্টিকুলাৰ এটা ষ্টেটতে আমাৰ দেখুওৱা হয়, পাৰ্টিকুলাৰ ৰাজ্যতে দেখুওৱা হয়, কিন্তু আৰু অন্য ৰাজ্যতো সেইখিনি বস্তু প্ৰচাৰ কৰা হয়। তাৰপিছত কি হয় আমাৰ ইণ্টিগ্ৰেশ্যন ফাংচন। ইণ্টিগ্ৰেশ্যন কাক কয়, মাছ মিডিয়া ক্ৰিয়েটছ এ ষ্ট্ৰং ইউনিফাইং ফ'ৰ্চ এমংষ্ট দ্য মাছেছ, এটা ইউনিফাই কৰি দিয়ে, ইউনিটি কনচেপ্টটো এটা আনা হৈছে, ইণ্টিগ্ৰেট কৰে। এতিয়া হয়তো কিছুমান কথা এনেকুৱা হয় যে মই অসমত থাকি মই সেই পাৰ্টিকুলাৰ কথাটো মই গম পাইছোঁ, হয়তো কোনোবা দিল্লীত থাকি পেলাই তেখেতেও গম পাইছে, কোনোবাই মুম্বাইত থাকি পেলাইও সেই কথাটোৰ বিষয়ে জানিব পাৰিছে। চ' সেই আমাৰ এটা পাৰ্টিকুলাৰ কমনেলিটি এটা আছে, এটা কমন ফেক্টৰ এটা আছে। আমি তিনিজনে তিনিজন বেলেগ বেলেগ তিনিখন বেলেগ বেলেগ ৰাজ্যৰ পৰা আমি সেই পাৰ্টিকুলাৰ বস্তুটো গম পাইছোঁ আৰু আমি এগ্ৰি কৰিছোঁ। এগ্ৰি কৰাৰ কাৰণে কি হৈছে, আমাৰ ইণ্টিগ্ৰেট কৰা গৈছে, হা এটা কমন ফেক্টৰে আমাক ইউনিটি এটালৈ লৈ আনিছে, সেইটো ইণ্টিগ্ৰেশ্যন বুলি কোৱা হৈছে। লাষ্টত আছে আমাৰ ছ'চিয়েলাইজেশ্যন, এইটো আৰু এটা গুৰুত্বপূৰ্ণ আপোনাৰ ফাংচন হয়। ছ'চিয়েলাইজেশ্যন যোনটো ইলাগতে মই কৈছিলোঁ, ইট এলাউজ দ্য ইণ্ডিভিজুৱেলছ টু বি লিংকড ফৰ দ্য ফাৰ্ষ্ট টাইম ডিৰেক্টলি টু নেশ্যনেল কমিউনিটি উইদাউট এনি মেডিয়েটিং ইনফ্লুৱেঞ্চ অৰ ৰিজনেল এণ্ড লোকেল এফিলিয়েশ্যনছ। মানে আমাৰ ইণ্টিগ্ৰেট কৰে, আমাৰ ছ'চিয়েলাইজ কৰাই দিছে এটা পাৰ্টিকুলাৰ সমাজত। চ' হয়তো মই অসমীয়া ছোৱালী হৈ পেলাই মই ছ'চিয়েলাইজ কৰিছোঁ, হয়তো কোনোবা পাঞ্জাৱীৰ ছোৱালী এজনে পাঞ্জাৱৰ পৰা আহি পেলাই তেওঁ ছ'চিয়েলাইজ কৰিব পাৰিছে মোৰ লগত, সেইটো আমাৰ ছ'চিয়েলাইজেশ্যন প্ৰচেছটোত সহায় কৰিছে। এতিয়া আমি ইভলিউশ্যনৰ মাছ কমিউনিকেশ্যনৰ আহোঁ, অৰ্থাৎ মাছ কমিউনিকেশ্যন কেনেকৈ ইভল্ভ হৈছিলে। আগতে কেনেকুৱা কথা আছিলে, আমি যেতিয়া আৰ্লি মেনৰ কথা কওঁ বা আগতে কি আছিলে, আমাৰ বিভিন্ন ধৰণৰ যোনটো কমিউনিকেশ্যন পদ্ধতি আছিলে, যোন দ্য মেথডছ অফ কমিউনিকেশ্যন, কেনেকৈ কমিউনিকেট কৰিছিলে মানুহবোৰে, লিখি পেলাই লিখিতভাৱে বা নন ভাৰ্বেল ৱেত কমিউনিকেশ্যন কৰিছিলে, হাতৰ বেলেগ ধৰণৰ একশ্যনছ দেখুৱাই পেলাই, ফেচিয়েল এক্সপ্ৰেশ্যনছ দি বা লিখিতভাৱে তেওঁলোকে কমিউনিকেট কৰিছিলে। লাহে লাহে কি হ'ল, জোহানেছ গুটেনবাৰ্গ নামৰ এই মানুহজনে তেখেতে এখন প্ৰিণ্টিং প্ৰেছ আৱিষ্কাৰ কৰিলে, 16th century কৰা গৈছিলে জাৰ্মানীত। সেই প্ৰিণ্টিং প্ৰেছটোৰ পৰাই আমাৰ মাছ মিডিয়াৰ প্ৰচুৰভাৱে ডেভেলপমেণ্ট হ'ল। দেৰ ৱাজ এ হিউজ ডেভেলপমেণ্ট ইন ফিল্ড অফ মাছ কমিউনিকেশ্যন উইথ দ্য ইনভেনশ্যন অফ দিছ প্ৰিণ্টিং প্ৰেছ বাই জোহানেছ গুটেনবাৰ্গ। তাৰপিছত কি হ'লে, আমাৰ ছেমুৱেলছ এফ বি মুৰছ, তেখেতে টেলিগ্ৰাফিক ট্ৰান্সমিশ্যনটো ষ্টাৰ্ট কৰিছিলে। তাৰপৰা আমাৰ লাহে ধীৰে ৰেডিঅ' ট্ৰান্সমিশ্যন হ'ল, ৰেডিঅ' ট্ৰান্সমিশ্যনৰ যোনটো পদ্ধতি সেইটো বৃদ্ধি পালে। তাৰপিছত আমাৰ কি হ'লে, টেলিভিশ্যনটো আৱিষ্কাৰ হ'ল, যোনে জন লগি বেৰ্ড নামৰ এই ব্যক্তিগৰাকীয়ে তেখেতে আৱিষ্কাৰ কৰিছিলে, এইটো প্ৰথম ৱৰ্ল্ড ৱাৰ সময়তে কৰা। তাৰপিছত লাহে ধীৰে 1920s আমি দেখা পালোঁ ৰেডিঅ' ট্ৰান্সমিশ্যনৰ বৃদ্ধি পালে। তাৰপিছত আমাৰ লাহে লাহে আপোনাৰ টেলিভিশ্যন আৰু ৰেডিঅ'ৰো গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট হ'ল। আৰু যেতিয়া আমাৰ এই বৰ্তমান যুগত ছেটেলাইট কমিউনিকেশ্যন টেকন'লজি চলি আছে, এতিয়া ছেটেলাইট কমিউনিকেশ্যনৰ থ্ৰুৱেদি আমি বহুতখিনি সুবিধা পোৱা গৈছে। আমাৰ আজিকালি যোনটো ডাইৰেক্ট টু হোম, এতিয়া আমি
ডাঙৰ ডাঙৰ এণ্টেনা লৈ পেলাই এটা পাৰ্টিকুলাৰ চেনেল আমি ভিউ কৰিবলৈ নালাগে। আমাৰ সেইখিনি আমাৰ ছেটেলাইট থ্ৰুৱেদি আমি সেইখিনি ইনফৰ্মেশ্যন বা সেইখিনি বস্তু আমি অডিঅ' ভিজুৱেল ফৰ্মেটত আমি চাব পাৰোঁ। চ' এইখিনি থুলমূলকৈ মই আমাৰ মাছ কমিউনিকেশ্যন ইভলিউশ্যনটো কেনেকৈ হৈছিলে সেইখিনি আপোনালোকক ক'লোঁ। এতিয়া আমি আহিলোঁ মাছ মিডিয়া কাক কয়। আমি এতিয়ালৈ আমি পঢ়ি আছিলোঁ যে মাছ কমিউনিকেশ্যন কাক কয়, কমিউনিকেশ্যন কাক কয়, মাছ অডিয়েঞ্চ কি আছিলে, এতিয়া মাছ মিডিয়াটো কি। এতিয়া মাছ মিডিয়া এই শব্দটোৰ পৰা আমি জানিম বা আমি গম পাম মাছ আৰু মিডিয়া, মাছ মানে জেনেৰেল অডিয়েঞ্চ বা জেনেৰেল পাব্লিক, আৰু মিডিয়া হৈছে এটা পাৰ্টিকুলাৰ মিডিয়াম যাৰ থ্ৰুৱেদি আমি কমিউনিকেট কৰোঁ। ইন আদাৰ ৱৰ্ডছ, মিডিয়া আৰ দ্য টুলছ এণ্ড ইনষ্ট্ৰুমেণ্টছ ফৰ কেৰিং এ মেছেজ অফ ইনফৰ্মেশ্যন টু দ্য অডিয়েঞ্চেছ। মাছ মিডিয়া আৰ ছেড টু বি দ্য টুলছ ফৰ ফেচিলিটেটিং মাছ কমিউনিকেশ্যন। আমাৰ কমিউনিকেশ্যনটো ফেচিলিটেট কৰে, সহায় কৰে, কমিউনিকেশ্যনটো আমাৰ ইজনৰ লগত আনজনৰ লগত কমিউনিকেশ্যনটো কৰিবলৈ সহায় কৰে, সেইকেইটা পাৰ্টিকুলাৰ টুলছ হয়। ইন এণ্টায়াৰ প্ৰচেছ, এতিয়া আমি যেতিয়া চাওঁ এতিয়া গোটেই মাছ কমিউনিকেশ্যন প্ৰচেছটোত চাব গ'লে বেছিকৈ দুই প্ৰকাৰৰ আমাৰ মেডিয়েটাৰ্ছ আছে। দেৰ আৰ টু টাইপছ অফ মেডিয়েটাৰ্ছ। এটা কি মেডিয়েটাৰ কি হৈছে, হিউমেন মেডিয়েটাৰ বুলি কোৱা হয় অৰ প্ৰফেচনেল কমিউনিকেটাৰ্ছ। আৰু তেওঁলোকে কি কৰে, তেওঁলোকৰ বেছিকৈ তেওঁলোকৰ কাম হৈছে সেই পাৰ্টিকুলাৰ ইনফৰ্মেশ্যনটো কালেক্ট কৰা, এডিট কৰিব লাগে সেই মেছেজখিনি, আৰু তাৰপিছত আইডাৰ ব্ৰডকাষ্ট বা আপোনাৰ পাব্লিছ কৰে প্ৰিণ্ট ফৰ্মত। তেওঁলোক হৈছে হিউমেন মেডিয়েটাৰ বা প্ৰফেচনেল কমিউনিকেটাৰ। দুই নম্বৰৰ মেডিয়েটাৰটো আমাক কাক কোৱা হৈছে, মেকানিকেল ডিভাইচ। এতিয়া মেকানিকেল ডিভাইচ হৈছে দ্য পাৰ্টিকুলাৰ মাছ মিডিয়া ইনষ্ট্ৰুমেণ্টছ, হা, যাৰ দ্বাৰা আমি সেই পাৰ্টিকুলাৰ মেছেজটো আনজনলৈ বা মাছ অডিয়েঞ্চলৈ আমি কেৰি কৰোঁ। সেয়া হৈছে আমাৰ এই দুজন হৈছে আমাৰ মেডিয়েটাৰ্ছ। এটা হৈছে আমাৰ হিউমেন মেডিয়েটাৰ, দুই নম্বৰটো হৈছে আমাৰ মেকানিকেল ডিভাইচেছ। চ' এইখিনিকে আজি আমি আলোচনা কৰিলোঁ, আজি আলোচনাটো ইয়াতে সামৰিলোঁ। নমস্কাৰ।